গুড মৰ্ণিং। লকডাউন এক্টিভিটিবিলাকৰ ভিডিঅ'বিলাক আচলতে মই ইয়াৰ আগৰ ভিডিঅ'টোৰ পৰা দিবলৈ আৰম্ভ কৰিছিলোঁ আৰু আজি যিটো ভিডিঅ' মই কৰিছোঁ সেইটো আচলতে মোৰ এটা এক্সপেৰিমেণ্ট আছিলে যে এক ঘৰৰ ছাদত দুতলীয়া বিল্ডিং এটাৰ ওপৰত যদি হাঁহ পালন কৰোঁ, বেছিকৈ নহয়, ডেফিনেটলি 3-4টা হাঁহ পালন কৰিব পাৰিম নে নোৱাৰিম। এলিন ৰখা, যোৱা বহুত দিন ধৰি লকডাউন আৰম্ভ হোৱাৰ পিছত সেই এক্সপেৰিমেণ্টটো কৰিম বুলিয়ে সম্ভৱ হয় নে নহয়। আচলতে বহুতে কৈছিলে হাঁহ কেতিয়াও ওপৰত নাথাকে, হাঁহে অমুক খায়, হাঁহে তমুক খায়, গতিকে এইটো সম্ভৱ নহয়, এক প্ৰকাৰৰ মানে অবান্তৰ কথা এটা বুলি কৈছিলে। আজি জেলিবেদীৰ লগত এলিন আছে ৰাতিপুৱাৰ পৰা আৰু কুকুৰৰ লগত আছে ইয়ান্নি। কি কৰিছে এলিন চ? হাই জেলি, জেলি কুকু আজি এনেই ক'লা কুকু ফুলে, আমাৰ কুকু ফুব। কিন্তু মই যোৱা বহুদিন ধৰি হাঁহকেইটা পালন কৰি আছোঁ, যত্ন লৈছোঁ খোৱা বোৱাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে। হাঁহখিনি আপোনালোকে দেখিছে মোৰ পিছফালে, এতিয়ালৈকে সুকলমে আছে, কোনো অসুবিধা পোৱা নাই, নিয়মীয়াকৈ কণী পাৰি আছে, কণী খাই আছোঁ আৰু উমনিৰ কাৰণে কিছু কণী ৰাখিছোঁ, উমনি বিচাৰিলে দিবৰ কাৰণে। হাঁহখিনি খুলিব সময় হৈ গ'ল ৰাতিপুৱা। গতিকে এইটো এটা অসম্ভৱ কথা নহয়, এইটো প্ৰমাণ হ'ল আচলতে। পৰিব, লৈ যোৱা, ঘৰ লৈ যোৱা। হাঁহকেইটাক দিবলগীয়া সকলো খাদ্য মলেই হওক, আপোনাৰ ধানেই হওক, ভাত দালি বা সৰু মাছ, সেইখিনি অৱশ্যে যোগান ধৰা হৈছে। ৰাতিপুৱা আহাৰ যোগান দিব লাগিব, সকলো ৰেডি হৈ আছে। আহাৰৰ ভিতৰত মল আছে, ভাত আছে, তাৰমানে ভেজিটেবলছ আছে, সেইটো কাৰণে লগতে ঔষধ আছে, চলিত খাদ্য যোগান ধৰি। ইয়াত খৰচৰ কথাটো মেইনলি অহা নাই, কাৰণ হাঁহৰ কাৰণে এইটো এটা নতুন পৰিস্থিতি, নতুন এটমছফেয়াৰ, পানীৰ কাৰণে চৰিয়া যোগান ধৰা হৈছে আৰু ইফালে যিহেতু ছাদ, সেই গতিকে বাৰিষা বতৰত যথেষ্ট পৰিমাণে পানী জমা হয় ছাদখনত আৰু পানীৰ অসুবিধাটো হোৱা নাই। এই ৰঙাটোত যিটো দেখিছে তাতকৈ এটা ডাঙৰ হেৰিও বনাইছিলোঁ, আপোনাৰ পুখুৰী নিচিনাকৈ ইয়াতে আৰ্টিফিচিয়েলি বনাইছিলোঁ, সেইটো অকণমান ফুটিছে কাৰণে এতিয়া আঁতৰাই থৈছোঁ, আকৌ বনাই দিম। গতিকে যিখিনি লাগে সেইখিনি যদি যোগান ধৰা হয় তেন্তে ছাদত হাঁহ পালন কৰাত কোনো বিশেষ অসুবিধা বা ডাঙৰ কথা নহয়। ইয়াতে দিনটোত 2-3 বাৰ পানী দিওঁ আৰু পানী দিওঁতে প্ৰায় ইয়াতে খালীয়ে কৰি দিওঁ, গা ধুই ধুই। ৰাতিপুৱা প্ৰথম কথাটো দিলোঁ, এতিয়া গোটেইখিনি গা ধুই পানী আধা কৰিব, তাৰপিছত আকৌ একোটা দিম, আকৌ গা ধুব, আকৌ আবেলি সময়ত আকৌ এবাৰ গা ধুব। অকল হাঁহেই নহয়, আচলতে মই খালী থকা ছাদখনত কিমান এফেক্টিভলি ইউটিলাইজ কৰিব পাৰি তাৰ কাৰণে আপোনাৰ ইয়াত পাৰ আপুনি পাব, শহাপহু পাব, হাঁহটো আছেই, তাৰপিছত আপোনাৰ বাজিজ যিবিলাক পোহনীয়া চৰাই, এনেকুৱা চৰাই আছে। তাৰপিছত কালি আপোনালোকক মই জেলিৰ লগত চিনাকি কৰি দিছিলোঁ, গতিকে আৰু কিবাকিবি পৰিকল্পনা কৰি আছোঁ ছাদখন কিমান এফেক্টিভলি ইউজ কৰিব পাৰি, কিমান ভালকৈ ব্যৱহাৰ কৰিব পাৰি। গতিকে এই ভিডিঅ'টো এইকাৰণেই কৰিলোঁ আজি ৰাতিপুৱাই, আৰু ৰাতিপুৱা আচলতে এটা নেগেটিভ খবৰ পালোঁ আৰু সেইটো একো নহয়, আমাৰ ওচৰত এটা কণ্টেইনমেণ্ট জ'ন হৈছে, COVID-19 ওলাইছে, গতিকে আৰু ভিতৰত থাকিব লাগিব, যদিও কম ওলাইছোঁ। অনাগত দিনত অসমত অকণমান পৰিস্থিতি জটিল হ'ব, গতিকে আপোনালোক সকলো সাৱধান হৈ থাকক আৰু নতুন ভিডিঅ' লৈ আহিম যদি আপোনালোকে ভাল পায়। থেংক ইউ, ধন্যবাদ।